গোটেই পৃথিৱীৰ ভিতৰতে প্ৰায় 1400টা হোৱাটছআপ একাউণ্ট হেক হোৱাৰ পিছত এতিয়া হোৱাটছআপে তেওঁলোকৰ এপটো চিকিউৰ কৰিবৰ কাৰণে মানুহৰ যাতে মানুহৰ যিবিলাক ফটো ভিডিঅ' মেছেজবোৰ লিক নহ'বৰ কাৰণে এটা নিউ ছিষ্টেম দিছে, যিটোত আপুনি আপোনাৰ হোৱাটছআপৰ এপটোত আপডেট কৰিলে পাব। যদি আপডেট কৰিলে ভালেই আছে, ঠিকেই আছে, যদি আপডেট কৰা নাই তেতিয়াহ'লে আপুনি গুগল প্লে ষ্ট'ৰত গৈ হোৱাটছআপটো যদি আপডেট কৰে তেতিয়াহ'লে আপুনি তাত এটা ফিংগাৰপ্ৰিণ্ট লক এটা ছিষ্টেম পাব। সেই ছিষ্টেমটো কেনেকৈ এক্টিভ কৰিব লাগিব, কেনেকৈ আপুনি লগাব পাৰিব সেই বিষয়ে দেখুৱাম, বলকচোন আমি চাওঁ। এইখন মোৰ মোবাইলৰ হোম স্ক্ৰীন, আমি ইয়াত যাব লাগিব, হোৱাটছআপত যাব লাগিব। তাৰপিছত আমি যাব লাগিব ছেটিংছত, ছেটিংছত ক্লিক কৰোঁ। তাৰপিছত আমি যাব লাগিব আমাৰ একাউণ্টত, একাউণ্ট ছেকশ্যনত। তাৰপিছত যাব লাগিব প্ৰাইভেচি, প্ৰাইভেচিত যোৱাৰ পিছত আমি একে তললৈ যদি আহোঁ তে দেখা পাম যে ফিংগাৰপ্ৰিণ্ট লক ইয়াত যিটো মোৰ ডিজেবল হৈ আছে, ডিজেবল হৈ আছে মানে মোৰ, মই এতিয়া এক্টিভ কৰি থোৱা নাই, দেখাবৰ কাৰণে মই কৰি দিছোঁ। এতিয়া ইয়াত আপুনি ক্লিক কৰি আপোনাৰ ফিংগাৰপ্ৰিণ্টটো দিয়াৰ পিছত ক্লিক কৰিব লাগে, অ'কে হৈ যাব। আৰু তাৰপিছত আপুনি ইমিডিয়েটলি আফটাৰ 1 মিনিট, আফটাৰ 30 মিনিট আপুনি যিটো ইচ্ছা কৰে সেই মতে দি ল'ব। আমি বেক কৰি দিছোঁ এতিয়া, আৰু এতিয়া আমি চাম আমাৰ এতিয়া লক হৈছে নে নাই। আমি হোৱাটছআপটো ক্লিক কৰিছোঁ, দেখিছেই এতিয়া ফিংগাৰপ্ৰিণ্ট লকটো দেখুৱাইছে। আপুনি ফিংগাৰপ্ৰিণ্টৰ পিছফালে ক্লিক কৰিব লাগে, খোল খাই যাব। যদি ভিডিঅ'টো ভাল পালে তেতিয়া লাইক কৰিব, কমেণ্ট কৰিব, লগতে শ্বেয়াৰ কৰি দিব আৰু মোৰ চেনেলটো ছাবস্ক্রাইব কৰিব নাপাহৰিব। থেংক ইউ।